কেবৰ ধুমুহাৰ মাজতেই এনআৰচি ৰূপায়ণৰ সময়সীমা বান্ধি দিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। 24ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে সমগ্ৰ দেশতে ৰূপায়ণ হ'ব এনআৰচি। বিৰোধীৰ প্ৰতিবাদক অংগুষ্ঠ প্ৰদৰ্শন কৰি অমিত শ্বাহৰ হুংকাৰ, চিনাক্ত হ'ব প্ৰবজনকাৰী। দেশত অবৈধভাৱে বসবাস কৰি অহা প্ৰবজনকাৰীক অকল চিনাক্ত কৰিয়ে ক্ষান্ত নাথাকে মোদী চৰকাৰ। এনআৰচিয়ে চিনাক্ত কৰা প্ৰবজনকাৰীক বহিষ্কাৰৰো হুংকাৰ অমিত শ্বাহৰ। ঘুসপেটিয়ক নিকালনা চাহিয়ে নাই নিকালনা চাহিয়ে। এ রাহুল বাবা কেতে এনআরসি কিউ লা রে হো, ঘুসপেটিয়ে কো কিউ নিকাল রে হো, কহাঁ যায়েঙ্গে, ক্যা খায়েঙ্গে, ক্যা পিয়েঙ্গে, কিউ ভাই আপকে চচেরে ভাই লগতে হে ক্যা? এ রাহুল বাবা কো জো বোলনা হে বোলনে দো, মে বতানে আয়া হো। মিত্র, 2024 কে পহলে ইস দেশ মে সে এক এক ঘুসপেটিয়ে কো চুন চুন কর নিকালনে কা কাম এ ভারতীয় জনতা পার্টি কি সরকার। পশ্চিমবঙ্গৰ সদ্যসমাপ্ত উপনিৰ্বাচনত এনআৰচিৰ বাবেই মুখ থেকেচা খাইছিল গেৰুৱা দল বিজেপিয়ে। এই পৰাজয়ক লঘু কৰাৰ প্ৰয়াস কৰি বিজেপি সৰব হৈ উঠিছে এনআৰচিৰ সমৰ্থনত। ইয়াৰ বিপৰীতে এনআৰচি আৰু কেবৰ তীব্ৰ বিৰোধিতা কৰিছে বংগকন্যা মমতা বেনাৰ্জীয়ে। কিন্তু মমতাৰ প্ৰতিবাদক কেৰেপ কৰা নাই বিজেপিয়ে। এনআৰচিৰ তীব্ৰ বিৰোধ হৈছে পশ্চিমবংগত, অসমত বিৰোধ হৈছে কেবৰ। কিন্তু এনআৰচি আৰু কেবক লৈ আকুৰ গোষ্ঠীটিত বিজেপি। নেশ্যনেল ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।